নমস্কাৰ সকলোকে, মই সত্যৰঞ্জন বৰাই। মোৰ নতুন ইউটিউব চেনেল সত্যবিচাৰ নামৰ মোৰ এই নতুন ইউটিউব চেনেলটোলৈ আপোনালোকক পৰম আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ বিগত খণ্ডবোৰ আপোনালোকে চাইছে, আৰু যিসকলে চোৱা নাই, যিসকল আজি প্ৰথমবাৰৰ কাৰণে চাব আহিছে, তেওঁলোকে অনুগ্ৰহ কৰি আগৰ খণ্ডবোৰ চাব। আজি সত্যবিচাৰ নামৰ এই নতুন ইউটিউব চেনেলটোত আমি গ্ৰন্থপাঠ শীৰ্ষক এটি নিয়মীয়া অনুষ্ঠান কৰি আছোঁ। তাতে আমি শংকৰৰ দেশত অপ্ৰাসংগিক আজান, শংকৰৰ দেশত অপ্ৰাসংগিক আজান শীৰ্ষক মোৰ শেহতীয়া গ্ৰন্থখনিৰ মাতৃ ধৰ্ম বিষয়ত আমি আলোচনা কৰি আছোঁ, গ্ৰন্থপাঠ কৰি আছোঁ। আজি তাৰে 30 সংখ্যক খণ্ড গ্ৰন্থপাঠৰ, আৰু আমি পোনে পোনে গ্ৰন্থপাঠৰ মাজলৈ যাওঁ। 183 নম্বৰ পেজৰ পৰা আজি গ্ৰন্থপাঠত শংকৰৰ দেশত অপ্ৰাসংগিক আজানৰ 183 সংখ্যক পৃষ্ঠাৰ পৰা। যি কি নহওক, সেই সময়ত জয় শ্ৰীৰাম ধনী কোনোবা হিন্দুত্ববাদী বাহিনীৰ আগ্ৰাসনৰ চিঞৰ বুলি ক'ব খোজা অসমৰ সেইচাম লোকৰ বাবে শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত নামঘোষাৰ পৰা 327, 328 আৰু 329 ঘোষা কেইফাকি তুলি ধৰিলোঁ। কি বুলি কৈছে, 327ত কি কৈছে, কৃষ্ণৰ পৰম নিৰ্মল উদাৰ কথাৰ জড়িত প্ৰকাশ, গংগা আদি কৰি যত তীৰ্থ আছে তৈতেশে কৰে নিবাস। মানে কৃষ্ণৰ পৰম নিৰ্মল উদাৰ কথাৰ জড়িত প্ৰকাশ, গংগা আদি কৰি যত তীৰ্থ আছে তৈতেশে কৰে নিবাস। 323 নাই, নামঘোষা মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ, অৰ্থাৎ ভগৱান শ্ৰীকৃষ্ণৰ অতি পবিত্ৰ কথা উদাৰ মনে, কায়ু বাক্য মনে য'ত প্ৰকাশিত হয়, গংগাকে আদি কৰি যিমান তীৰ্থ আছে সকলো তাতে বাস কৰে। ক'ত? য'ত ভগৱান শ্ৰীকৃষ্ণৰ পবিত্ৰ কথা উদাৰ মনে আৰু কায়ু বাক্য মনে আলোচিত হয়, তাতেই গংগা বিৰাজমান হৈ থাকে। গংগা, হে অসম, গংগা ক'ত আছেনো? গংগা ক'ত আছেনো? মাধৱ পুৰুষজনাই কোনখন গংগা নদীৰ কথা কৈছেনো? যদি আমি জানো, বুজো, অনুভৱ কৰিব পাৰোঁ, তেনেহ'লে উত্তৰ ভাৰতৰ কোনোবা হিন্দুত্ববাদীৰ অসমৰ জাতীয় জীৱনৰ আগ্ৰাসনৰ কথা কোৱাসকলে আচলতে কাৰ ওচৰত তেওঁলোকৰ নিষ্ঠা প্ৰতিপন্ন কৰাব খুজিছে বাৰু? মানে প্ৰসংগটো আছিলে যে জয় শ্ৰীৰাম ধনী, আমি কালি যিটো বিষয় পাতি আছিলোঁ তাৰ পিছৰ পৰা, যে জয় শ্ৰীৰাম ধনীটো কোনোবা অসমৰ সেইসকল মানুহে ক'ব খোজে যে ৰাম আৰু শ্ৰীৰাম আৰু কৃষ্ণৰ লগত অসমৰ সম্পৰ্ক নাই। অসমৰ মুধা ফুটা সাংবাদিক, জ্যেষ্ঠ সাংবাদিক, ছ'চিয়েল মিডিয়াত বিভিন্ন সময়ত মদৰ বটল, চিগাৰেট খাই মদৰ বটল লৈও ফটো দিয়া সাংবাদিক, তাৰমানে তো তেনেকুৱা ধৰণৰ সাংবাদিকে কৈছে, ইমান ওপৰৰ খাপৰ সাংবাদিকে কৈছে যে শ্ৰীকৃষ্ণৰ লগত ৰামৰ লগত বোলে সম্পৰ্ক নাই। তেতিয়াহ'লে মাধৱ পুৰুষজনাই যে কৈছে কৃষ্ণৰ নাম য'ত কায়ু বক্য মানে উদাৰভাৱে চৰ্চিত হয় তাতে গংগা নদী বয়, সেই গংগা নদী ক'ৰ? আৰু সেই গংগা নদীৰ প্ৰসংগ মাধৱ পুৰুষজনাই অসমত কিয় কৈছে, আমাৰ মাজত কিয় কৈছে, কৃষ্ণ ক'ৰ নহয়? আৰু জয় শ্ৰীৰাম ধ্বনী যে স্পষ্টকৈ কি আছে আমাৰ সমাজত, আমাৰ ধৰ্মত আছে, আমাৰ চিন্তাত আছে, শংকৰদেৱ গুৰুজনাৰ চিন্তাত, মাধৱ পুৰুষজনাৰ চিন্তাত আছে, সেয়াও আমি তথ্য সহকাৰে আলোচনা কৰিম আজি। হে অসম, গংগা ক'ত আছেনো? মহাপুৰুষ মাধৱজনাই কোনখন গংগা নদীৰ কথা কৈছেনো? যদি আমি জানো, বুজো, অনুভৱ কৰিব পাৰোঁ, তেনেহ'লে উত্তৰ ভাৰতৰ কোনোবা হিন্দুত্ববাদীৰ অসমৰ জাতীয় জীৱনৰ আগ্ৰাসনৰ কথা কোৱাসকলে আচলতে কাৰ ওচৰত তেওঁলোকৰ নিষ্ঠা প্ৰতিপন্ন কৰাব খুজিছে বাৰু? শ্ৰীৰাম নাম শুনিব দেই, এইটো হ'ল নামঘোষাৰ মাধৱ পুৰুষজনাৰ 328 সংখ্যক পদত। শ্ৰীৰাম নাম ভকতজনৰ মহাধন হীৰাবৃত্ত, সংসাৰ সাগৰ তাৰ দুৰ্গ পাৰ শ্ৰীৰাম নাম নিশ্চিত। শ্ৰীৰাম নাম ভকতজনৰ মহাধন হীৰাবৃত্ত, সংসাৰ সাগৰ তাৰ দুৰ্গ পাৰ শ্ৰীৰাম নাম নিশ্চিত। নামঘোষা 328, অৰ্থাৎ ভকতসকলৰ শ্ৰীৰাম নামেই অমূল্য হীৰা, মুকুতাৰ দৰে পৰম ধন, অৰ্থ মানে ধন, সম্পত্তি। শ্ৰীৰাম নাম লোৱা ভক্ত বা ভকতসকলক ভগৱানে সংসাৰৰ দুখ আৰু যাতনাৰ পৰা উদ্ধাৰ কৰিব, আৰু এক দুৰ্গৰ দৰে ভকতৰ জীৱনলৈ আহিবলগীয়া দুখৰ দুৰ্গতিৰ পৰা, দুখ দুৰ্গতিৰ পৰা ৰক্ষা কৰিব। কোনে কৈছে? মাধৱ পুৰুষজনে। আৰু মাধৱ পুৰুষজনা কাৰ? মাধৱ পুৰুষজনা আমাৰ। এতিয়া যদি আমি সেইটো নামানো, অস্বীকাৰ কৰোঁ, তেতিয়াহ'লে আমি কাক অস্বীকাৰ কৰিম, সেইটো সুধিবৃন্দই নিজে বিবেচনা কৰি ল'ব।
মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ পুৰুষজনাই নিজ মুখে শ্ৰীৰাম ধ্বনিৰ প্ৰাসংগিকতা বৰ্ণনা কৰি আমাক সেই নাম নিতৌ ল'বলৈ উপদেশ দি গৈছে। তেনেহ'লে সেইজনা ভগৱান শ্ৰীৰামৰ নামত জয়ধ্বনি দিয়া সেই বিশেষ শ্লোগান জয় শ্ৰীৰাম কোনোবা হিন্দুত্ব বাহিনীৰ আগ্ৰাসনৰ চিঞৰ কেনেকৈ হ'ব পাৰে? কৈছে নহয়, যি ভকতে শ্ৰীৰাম লয়, ৰামৰ নাম লয়, তেওঁ দুখ দুৰ্গতি নোহোৱা হৈ যায়, ৰামে তেওঁৰ সংসাৰৰ পৰা মুকুতি প্ৰদান কৰে। যি কথা মাধৱ পুৰুষজনাই আমাক কৈ গৈছে, উপদেশ দি থৈ গৈছে, তাৰপিছত সেই জয় শ্ৰীৰাম ধ্বনি, সেই শ্লোগান, সেই ধ্বনি কেনেকৈ আমাৰ কাৰণে কোনোবা হিন্দুত্ববাদীৰ আগ্ৰাসন হ'ব পাৰে? আমি ক'ৰবাত আমিয়ে বুজা নাই, নহয় হিন্দুত্ববাদটো কি আমি বুজা নাই, অঁ নতুবা হিন্দুত্ববাদ কি হয়তো আমি বুজাব পৰা নাই যিসকলে হিন্দুত্ববাদৰ কথা কৈ আছে। অৱশ্যে স্বাভাৱিক বুজি নোপোৱাটো, কাৰণ হিন্দুত্ববাদৰ নামত কি চলি আছে সেইটো আজি আপুনিও জানে, সেইটো ময়ো বুজি পাওঁ। কিন্তু প্ৰকৃত কথা, প্ৰকৃত সত্য, সত্য তত্ত্ব কি, তাৰে আলোচনা কৰিবলৈ এই গ্ৰন্থ শংকৰৰ দেশত অপ্ৰাসংগিক আজান আপোনালোকে পঢ়িব এবাৰ, আৰু নপঢ়িলেও, পঢ়িবলৈ নাপালেও কিতাপখন আমি কৈ আছোঁ, অনুষ্ঠানবোৰ চাই থাকিব, শুনি থাকিব। তাৰ মাজত যদি কিবা প্ৰশ্ন হয়, প্ৰশ্ন আপুনি সুধিব, কমেণ্টত প্ৰশ্ন কৰিব, আৰু যদি বিশেষভাৱে, কাৰণ ইমানবোৰ কথা এনেকৈ ক'ব নোৱাৰি, কেতিয়াবা ব্যক্তিগতভাৱে লগ পালে, কিবা অনুষ্ঠানত লগ পালে আমি বাকী কথাখিনি আলোচনা কৰিব পাৰিম। শ্ৰীৰাম নাম মল অৰণ্যৰ বাৰৱ অগ্নিসম, শ্ৰীৰাম নাম মনৰ উৎসৱ, ভদ্ৰটো ভদ্ৰ উত্তম। নামঘোষাৰ 329 কি বুলি কৈছে? শ্ৰীৰাম নাম মল অৰণ্যৰ বাৰৱ অগ্নিসম, শ্ৰীৰাম নাম মনৰ উৎসৱ, ভদ্ৰটো ভদ্ৰ উত্তম। অৰ্থাৎ শুকান গছ বনৰ জুই যিধৰণে দপদপাই জ্বলে, সেইদৰে শ্ৰীৰাম নামটো প্ৰেম জন্মি মনৰ ভিতৰত উৎসৱ ৰূপ ধাৰণ কৰে আৰু লওঁতা যেন পৰম কৃতাৰ্থ হয়। যে শুকান গছ বন থকা বননী এখনত, হাবি এখনত যেনেকৈ জুই লগাইলে দপদপাই উঠে, তেনেকেই শ্ৰীৰামৰ নাম জপ কৰিলে, ধ্যান কৰিলে, নাম উচ্চাৰণ কৰিলে, নাম ল'লে আমাৰ হৃদয়তো প্ৰেমৰ, ভক্তি প্ৰেমৰ সেই উৎসৱ হয়, মন প্ৰফুল্লিত হয় বুলি কৈছে মাধৱ পুৰুষজনে নামঘোষাত। জয় শ্ৰীৰাম ধ্বনি কোনোবা ৰাজনৈতিক ক্ষমতা দখলৰ বা কোনো আগ্ৰাসী মনোভাৱৰ শ্লোগান নহয়, বৰঞ্চ জয় শ্ৰীৰাম ধ্বনি আমাৰ প্ৰত্যেকৰে মাজত থকা সনাতন সত্তাক সজীৱ কৰি সকলোকে একাকাৰ কৰাৰ এক স্বৰ্গীয় সুখানুভূতি। কিন্তু আজিৰ বহু অসমীয়াৰ এই জয় শ্ৰীৰাম ধ্বনিৰ প্ৰতি যি বিদ্বেষ, সেয়া আমাৰ কাৰোৰে বাবে শুভ নহয়। মোৰ যদি ভুল হোৱা নাই, জয় শ্ৰীৰাম ধ্বনিৰ প্ৰতি বিদ্বেষ ভাৱ পোষণ কৰাসকলৰ বাবেই অসমক শংকৰ মাধৱৰ দেশ বুলি কোৱাৰ পৰিৱৰ্তে শংকৰ আজানৰ দেশ বুলি ক'বলৈ লোৱা হ'ল নেকি? আকৌ শুনিব পেৰেগ্ৰাফটো, মই ব্যাখ্যা নকৰোঁ। মোৰ যদি ভুল হোৱা নাই, জয় শ্ৰীৰাম ধ্বনিৰ প্ৰতি বিদ্বেষ ভাৱ পোষণ কৰাসকলৰ বাবেই অসমক শংকৰ মাধৱৰ দেশ বুলি কোৱাৰ পৰিৱৰ্তে শংকৰ আজানৰ দেশ বুলি ক'বলৈ লোৱা হ'ল নেকি? মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাই শ্ৰীৰাম ধ্বনিৰে সনাতন সত্তাৰ গৰ্ভৰ পৰা উপজা প্ৰতিটো জাতি জনগোষ্ঠীক একাকাৰ কৰিব খোজা বাবেই মাধৱদেৱ গুৰুজনাৰ নাম জনাতন সত্তা বিৰোধী শক্তিয়ে খুব পৰিকল্পিতভাৱে আঁতৰাবলৈ হজৰত নূৰ মিনাৰ নামৰ এজন বিদেশী এজনক, যাক আপোনালোকে আজান বুলি জানে, কোন তেওঁ, কি কৈছে বাক্যটো, পেৰেগ্ৰাফটো আকৌ শুনিব। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাই শ্ৰীৰাম ধ্বনিৰে সনাতন সত্তাৰ গৰ্ভৰ পৰা উপজা প্ৰতিটো জাতি জনগোষ্ঠীক একাকাৰ কৰিব খোজাৰ বাবেই, মানে আমি সকলো পন্থ উপপন্থ সনাতন বিশ্বাসৰ, মিচিং, কাৰ্বি, কছাৰী, ডিমাচা, বড়ো, তিৱা, মানে মৰাণ, মত, সোণোৱাল, যত যিমান আছে, নাথ, যোগীকে আৰম্ভ কৰি কোচ, চুতীয়া, আহোম, সকলোকে একাকাৰ কৰি আমাৰ যিটো সনাতন বৃহৎ সত্তাৰ যিটো চিন্তা, সেইটো একাকাৰ কৰিব খোজাৰ বাবেই সনাতন সত্তা বিৰোধীসকলে খুব পৰিকল্পিতভাৱে মাধৱ পুৰুষজনাক আঁতৰাই আৰু জয় শ্ৰীৰাম ধ্বনিটোকো হিন্দুহে, কোনোবা হিন্দুত্ববাদী সংগঠনৰহে, অসমীয়াৰ নহয়, অসমীয়াই জয় শ্ৰীৰাম ক'ব নোৱাৰে তেনেকুৱা এক পৰিৱেশ, তেনেকুৱা এক বাতাৱৰণ সৃষ্টি কৰা হ'ল নেকি? আৰু সেইবাবেই
পৰিকল্পিতভাৱে আঁতৰাবলৈ হজৰত নূৰ মিনাৰ নামৰ বিদেশী এজনক, যাক আপোনালোকে আজান ফকীৰ বুলি জানে, আজান ফকীৰৰ মূল নাম হজৰত নূৰ মিনাৰ, শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ কাষতে আনি প্ৰতিষ্ঠা কৰোৱা হ'ল নেকি? তাৰপিছতো আজিৰ অসম আৰু অসমীয়াই নিজৰ প্ৰকৃত সত্তা হেৰুৱাই সেই বিদেশী চিন্তাৰ পোষকতা কৰাৰ কাৰণ কি? আপুনি হয়তো ভাবিব পাৰে যে বাদ দিয়াহে, মাধৱদেৱেহে জয় শ্ৰীৰামৰ জয় জয়কাৰ কৰি গৈছে, তাৰ বাবে আমি তেওঁক ইতিমধ্যেই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ নামৰ লগৰ পৰা আঁতৰাই পেলাইছোঁ, কিয়নো শংকৰ মাধৱগুচি শংকৰ আজান হ'ল, আৰু আমাৰ সুবিধাৰ্থে আজানৰ নাম সংযোজিত কৰিছোঁ। পিছে গুৰুজনাই নিজেও যে তেওঁৰ ৰচনাৰ মাজত খুব স্পষ্টকৈ জয় শ্ৰীৰাম শব্দৰ বাৰম্বাৰ ব্যৱহাৰ কৰিছে, তাৰ মানে সময়ত আমি শ্ৰী গুৰুজনাকো অসমৰ তথা কথিত সমন্বয় আৰু ভাতৃত্ববোধৰ খাতিৰত, মানে মুছলমানৰ বিদেশী চিন্তা গ্ৰহণ কৰি এলাগী কৰিমগৈ নেকি? শংকৰ মাধৱৰ পৰা শংকৰ আজান, তাৰপিছত আকৌ আজান শংকৰ, তাৰপিছত শংকৰো, সেই সকলো তেনেকুৱা হ'ব নেকি? চাওক, আমি ইছলাম, মুছলমান ধৰ্ম, খ্ৰীষ্টান ধৰ্ম বিদ্বেষী নহয়, সকলোৱে নিজৰ মতে নিজৰ ধৰ্ম কৰ্ম কৰক, কিন্তু ইয়াত আগ্ৰাসনটো কাৰ? কেৱল মূৰটোৱে থাকিব লাগিব, সেই মনোভাৱ কোনে কৰিছে, আমাৰ ছোৱালী বোৱাৰী মাটি ভেটি কোনে নষ্ট কৰিছে, সেইবোৰ বিবেচনা কৰাসকলে কৰিব, আৰু মুছলমান সমাজেও যোগ্যভাৱে সচেতনভাৱে সেই কথাবোৰ চিন্তা কৰিব, আপোনালোকে অনুভৱ কৰিব। ক'ৰবাত ক'ৰবাতটো আজান শংকৰ হ'লেই, আমাৰ বিভিন্ন জিলাত এই নামেৰে আজান শংকৰ, আজান শংকৰ নামেৰে বিভিন্ন অনুষ্ঠান আজি বিদ্যমান। প্ৰথমে মাধৱক খেদিলোঁ বা এৰিলোঁ, তাৰপিছত আজানক আগবঢ়ালোঁ, শংকৰক পিছ পেলালোঁ, শেষত গৈ শংকৰকো এৰিমগৈ চাগে। ভাবিব এবাৰ কথা, আজি আমি যিবোৰ মানুহৰ লগত সমন্বয় আৰু ভাতৃত্ববোধৰ কথা চিঞৰি চিঞৰি নিজৰ স্বাভিমান, গৌৰৱ আৰু পৰিচয় হেৰুৱাইছোঁ, সেইখিনি মানুহে কিন্তু আমাৰ লগত একাকাৰ হ'বলৈ সিহঁতৰ ধৰ্মীয় চিন্তা বা আচৰণ কিবা এৰিলেনে? এবাৰ সুধিবচোন সিহঁতক। না ভাষা এৰিলে, না ধৰ্ম এৰিলে, না জাতি এৰিলে, না জাতীয় সাজ পোছাক এৰিলে, না জাতীয় খাদ্য এৰিলে, সিহঁতৰ ধৰ্মীয় ব্যৱহাৰ এৰিলে, একো নেৰিলে, একোৱেই নেৰিলে, আৰু একো নেৰেও। আৰু ক'ৰবাত এইটোত আমি তেওঁলোকক ধন্যবাদো দিব লাগিব, যে তেওঁলোক শ্ৰেষ্ঠ, তেওঁলোক যোগ্য, তেওঁলোকে নিজৰটোত বৰ্তাই ৰাখিব পাৰিছে, ধৰি ৰাখিব পাৰিছে। আমিবোৰ নিৰ্লজ্জ চাগে, আমিবোৰ স্বাভিমানহীন, আমিবোৰ সত্তাহীন, আমিবোৰ স্বকীয়তাহীন চাগে, সেইকাৰণে আমিবোৰ এৰি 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 অন্তৰ্বাসো আমি খুলি এতিয়া নাঙঠ হৈ পৰিছোঁ, সেইকাৰণে নিজৰ অস্তিত্বহীনতাত ভুগিছোঁ চাগে। সেইকাৰণে জয় শ্ৰীৰাম আমাৰ অসমীয়া নহয় কোনোবা হিন্দুত্ববাদীৰ, কিন্তু বাকীবোৰ অসমীয়া, বিদেশীবোৰ অসমীয়া। মাধৱ পুৰুষজনাক এৰিলোঁ সেইকাৰণে চাগে, তেওঁ জয় শ্ৰীৰাম কৈছে। কিন্তু শংকৰদেৱ গুৰুজনাই কি বুলি কৈছে? শ্ৰী গুৰুজনাই কীৰ্তন ঘোষাৰ হৰমোহনৰ তৃতীয় কীৰ্তনত সংখ্যা 44 স্পষ্টকৈ জয় শ্ৰীৰাম বুলিছে শংকৰদেৱ গুৰুজনাই কীৰ্তনত, হৰমোহনত তৃতীয়টো কীৰ্তনত। আপুনি 44 সংখ্যাটো যদি চাই, সেইটো তাত কি বুলি কৈছে? জয় জয় ৰাম, জয় শ্ৰীৰাম, জয় সনাতন হৰি হে, জয় জয় ৰাম, জয় শ্ৰীৰাম, জয় সনাতন হৰি হে, জয় জয় ৰাম, জয় শ্ৰীৰাম, জয় সনাতন হৰি। কীৰ্তন ঘোষা, হৰমোহন উপাখ্যান, তৃতীয় কীৰ্তন, হৰমোহন তৃতীয় কীৰ্তন আৰু 44 সংখ্যক, আপোনালোকে নিজে চাই ল'ব। বুজিছে, বুজিছেনে? নে ইমানৰ পিছতো আমি আত্মবিশ্লেষণ কৰাৰ কোনো প্ৰয়োজন নাই বুলি ভাবিছে আপুনি, মই অসমীয়াই, মহাপুৰুষীয়াই, শংকৰীয়াই, নাই নেকি? জয় শ্ৰীৰাম বিদেশী নেকি? হিন্দুত্ববাদীৰ আগ্ৰাসনৰ চিন্তা নেকি? আমাৰ নহয় নেকি জয় শ্ৰীৰাম? যদি নহয় বুলি ভাবিছে, শংকৰদেৱো নহয়, মাধৱদেৱো নহয়, মাধৱদেৱক এৰিছোঁৱেই, শংকৰকো এৰি দিয়ক, চব শেষ কৰি দিয়ক।
এতিয়া হয়তো কোনোবাই ক'ব যে ধৰ্মৰ কথা বা ধৰ্মীয় বিষয়বোৰ আজিৰ তাৰিখত অপ্ৰাসংগিক। ধৰ্মই আমাক পেটৰ ভোক, শৰীৰৰ বস্ত্ৰ আৰু থাকিবলৈ আশ্ৰয় বা ঘৰ প্ৰদান নকৰে। পিছে ধৰ্মীয় কথা এৰি আধুনিক হোৱাৰ ঢং ধৰি আজিৰ অসমীয়াইনো পালে কি? কয় ন, ধৰ্মই আমাক কি দিব? ভোক লাগিলে ভাত দিব নেকি? নাঙত হৈ থাকিলে কাপোৰ পিন্ধাই দিব নেকি? আমি এৰি দিলোঁ নহয়, ধৰ্ম কথা আলোচনা কৰোঁ। কিন্তু খ্ৰীষ্টিয়ান ইছলামে ধৰ্ম লৈ কৰিলে, একো নেৰিলে, না ধৰ্ম এৰিলে না ভাষা এৰিলে। আৰবী ভাষাটো গাঁৱে ভূঁয়ে প্ৰচাৰ হ'ল, আমাৰ অসমীয়া ভাষাটো তেওঁলোকৰ হাতত দি ভাবিছোঁ তেওঁলোকে সুৰক্ষা কৰিব। কাইলৈ তেওঁলোকে যে নকৰে আমি শেষ, আৰু তেওঁলোকে কৰিব বুলি আমি তেওঁলোকৰ ভৰিত পৰিছোঁ, তাৰমানে আমি নিজস্ব স্বভাৱ হেৰুৱাইছোঁ ভাবিব। আৰু সেইবোৰ কৰিয়েই আমি আজি মাটি থাকিলনে? আমাৰ কৰ্ম থাকিলনে? আমাৰ সংস্কৃতি আছেগৈনে? আমাৰ আজি অসমীয়াই অসমতে অস্তিত্বৰ বাবে হাবাথুৰি খাবলগীয়া হৈছে কিয়? যিসকলৰ বাবে দিনে নিশাই আমি সম্প্ৰীতি, ভাতৃত্ববোধ, সমন্বয়ৰ কথা চিঞৰি চিঞৰি সিহঁতে বেয়া পাব, কষ্ট পাব, দুখ পাব বুলি এটা এটাকৈ নিজৰ সকলো এৰি যিমানে উদাসীন হ'লোঁ সিমানে আমি ক্ৰমশ অস্তিত্বহীনতাত ভুগিলোঁ। সিহঁতে জানো কিবা এৰিলে? বিদেশী সংস্কৃতি, বিদেশী আচৰণ, বিদেশী ভাষা, বিদেশী ধৰ্ম কিবা এটা এৰিলে জানো? ভাবকচোন এবাৰ, চাওক, চব থাকক, কিন্তু আমি নিজৰ এৰি সৰ্বস্ব হেৰুৱাই কেনেকৈ আৰু কিয়? আমাক দেখুৱাই ডিঙিত গামোচাখন ল'লে ঠিকেই, কোনোবাই অসমীয়া ভাষাৰ মাধ্যমত ল'ৰা ছোৱালীক পঢ়ালে ঠিকেই, কিন্তু সিহঁতৰ নিজস্ব লুঙি টুপি, শুক্ৰবাৰৰ নামাজ, মাদ্ৰাছাৰ শিক্ষা, চাৰ্চৰ শিক্ষা, আৰবী ভাষা, ইংৰাজী ভাষা কিবা এৰিলেনে? এৰাৰটো দূৰৰে কথা, ক্ৰমশঃ বাঢ়িলহে। আমি কিন্তু সেইবোৰ দেখি শুনিও নীৰৱ হৈ থাকিলোঁ। কথাই কথাই সিহঁতে সমতাৰ কথা কয়, ধৰ্মনিৰপেক্ষতাৰ কথা, সমন্বয়ৰ কথা, সম্প্ৰীতিৰ কথা কয়, ইছলাম আৰু খ্ৰীষ্টিয়ানে বিশেষকৈ সহনশীলতাৰ কথা কয়। তেওঁলোকে আমাক নীতি শিক্ষা দিয়ে, সংখ্যালঘু হোৱাৰ সুযোগ লৈ এটাৰ পাছত আন এটা সুবিধা কাঢ়ি লয় আমাৰ পৰা। তাৰ বিপৰীতে আমি কি কৰিছোঁ? আমি কি কৰিছোঁ? সিহঁতে আপোনাৰ মোৰ মাতৃৰ মুখৰ ভাষা ৰাখিব বুলি ধাৰণা কৰিছোঁ আজিও। তেনেহ'লে মাদ্ৰাছাত কোনো দিন অসমীয়া ভাষাত নামাজ পঢ়া, আজান দিয়া, ধৰ্মগ্ৰন্থ আলোচনা কৰা আদি আজি আমি নেদেখিলোঁ কিয়? তেওঁলোকে যদি নিজৰ ভাষা, মাতৃভাষা অসমীয়া, তেতিয়াহ'লে আজান অসমীয়াত দিয়ক, কোৰাণখন অসমীয়াত পঢ়ক, নামাজ অসমীয়াত পঢ়ক। নপঢ়ে কিয়? আমাক ব্যাখ্যা কৰি নুশুনাই কিয়? অসমৰ য'তে ত'তে আৰবী ভাষাৰ ফলক কিয়? আৰবী ভাষা কিয় লাগে অসমত? তোমাক কি সম্পৰ্ক আছে আৰবী ভাষাৰ লগত? এটাই সম্পৰ্ক যে মুছলমান আৰু ইছলাম, আৰু তাৰ মূল আৰবৰ, তাৰ বাহিৰে কি সম্পৰ্ক আছে? হিন্দী বাঙালী ভাষা আমাৰ বৰ্জনীয় যদি হয়, আমাৰ লগত সামাজিক, সাংস্কৃতিক আৰু ভৌগোলিকভাৱে কোনো সম্পৰ্ক নথকা আৰবী ভাষাৰ প্ৰচাৰ প্ৰসাৰ ইমান দ্ৰুতগতিত অসমত হৈ থকাৰ পিছতো ভাষাপ্ৰেমী অসমীয়া, ভাষাকেন্দ্ৰিক জাতীয়তাবাদী অসমীয়া আজি নিমাত কিয়? আজিও আৰবীৰ দৰে এটা বিদেশী ভাষাৰ আগ্ৰাসন দেখিও আমি নেদেখা, নুবুজাৰ ভাও ধৰিছোঁ কিয়? যোগ্য সমাজে বিবেচনা কৰিব। সিহঁতে একো এটা এৰি দিয়া নাই আৰু নিদিয়েও। আনকি স্কুল কলেজত সিহঁতৰ ধৰ্মীয় সাজ পাৰ, হিজাব, বুৰখা আদিও এৰি নিদিয়ে। তাৰমানে সিহঁতে নিজৰ প্ৰতিটো বিষয় ধৰ্মৰ আধাৰতে প্ৰতিষ্ঠা কৰিব খোজে আৰু কৰিও আহিছে। খাদ্য বস্তুৰ পৰা সাজ পাৰলৈকে ভাৰতীয় সংবিধানে সমাজৰ প্ৰতিটো শ্ৰেণীৰ মানুহৰ মাজত সমতা আৰু সমমৰ্যাদাৰ কথা কৈছে। অন্য ঠাইত নহ'লেও ব্যক্তি নিৰ্মাণৰ কাৰখানাস্বৰূপ শিক্ষা অনুষ্ঠানবোৰত অন্ততঃ সেই সাংবিধানিক সমতা প্ৰতিষ্ঠা হোৱা উচিত। তেনে শিক্ষা অনুষ্ঠানবোৰতো যদি সিহঁতে নিজৰ ধৰ্মীয় চৰিত্ৰ এৰাই চলিব নোৱাৰে, তেনেহ'লে কোনখন মুখেৰে সিহঁতে সমাজত সমতা আৰু সমমৰ্যাদা প্ৰতিষ্ঠা কৰাৰ কথা কয় বাৰু? বিবেচনা কৰা দায়িত্ব আপোনালোকৰ। স্কুল কলেজ মানুহক এজন জ্ঞান, বিচাৰ, বুদ্ধিশীল, বিবেকবান মানুহ হিচাপে প্ৰস্তুত কৰাৰ কেন্দ্ৰ। স্কুল কলেজবোৰ কি হ'ল? মানুহক এজন জ্ঞান, বিচাৰ, বুদ্ধিশীল, বিবেকবান মানুহ হিচাপে প্ৰস্তুত কৰাৰ কেন্দ্ৰ। তেনে অনুষ্ঠানত শিক্ষা, বিদ্যা, জ্ঞানৰ বাহিৰে যাতে আন কোনো কথাই অগ্ৰাধিকাৰ বা প্ৰাসংগিকতা নাপায় তাৰ বাবে ইউনিফৰ্মৰ ব্যৱস্থা কৰা হৈছে।
বানান এটা ভুল হৈ আছে, তাৰ বাবে ইউনিফৰ্মৰ ব্যৱস্থা কৰা হৈছে। তাৰপিছতো মুছলমানক তেনে অনুষ্ঠানতো ধৰ্মীয় উন্মাদতাৰ পৰিচয় লাগে, কিয় লাগে? তাৰমানে মুছলমানসকল প্ৰকৃততেই ভাৰতীয় নহয় নেকি, মানুহ নহয় নেকি? আৰু যদি হয় তেনেহ'লে স্কুল কলেজতো মুছলমান হৈ থাকিব খোজে কিয়? সমতা থাকিবনে? হিজাব পিন্ধি গ'লে, বোৰখা পিন্ধি গ'লে স্কুল কলেজত সমতা থাকিবনে? মুছলমান হৈ আইডেণ্টিফাই হৈ নাথাকিব? তেওঁলোকে এনেকেই কিয় বিচাৰে যে মই মুছলমান হৈ থাকিম, মই মানুহ হৈ নাথাকোঁ, মই ভাৰতীয় হৈ নাথাকোঁ? তাৰমানে এইটো কোৱা নাই যে মুছলমান মানুহ নহয়, কিন্তু সমান হৈ কিয় থাকিব নোৱাৰে? আমি সমতাৰ কথা কৈছিলোঁ স্কুল কলেজত, অন্ততঃ তাতো মোক ধৰ্মীয় পৰিচয়টো কিয় লাগে? তে ক'ত আছে সমতা, ক'ত আছে সমন্বয়? আপুনি তাতো বিশেষ হৈ থাকিব খুজিছে, স্পেচিয়েল আইডেণ্টিটি ল'ব খুজিছে। আমি তাক বিৰোধ কৰিছোঁ। আৰু যদি ভাৰতীয় হয় তেনেহ'লে ভাৰতীয় চিন্তা, ভাৰতীয় সভ্যতা, সংস্কৃতিক বাৰে বাৰে অপমানিত কৰি বিদেশী চিন্তা, বিদেশী ধৰ্ম, বিদেশী ভাষা, বিদেশী সাজপাৰৰ প্ৰতি ইমান লালায়িত কিয়? ইছলামীকৰণেই নেকি মুছলমানৰ একমাত্ৰ চিন্তা আৰু চৰিত্ৰ? মুছলমানৰ আচৰণে বাৰে বাৰেতো তাকেই প্ৰমাণ কৰি আহিছে, আৰু তাৰপিছতো আমি একো কৰিব নোৱাৰোঁ বা একো কৰিব পৰা নাই কিয়? বাকী কথাখিনি আমি পিছৰ খণ্ডত আলোচনা কৰিম। আশা কৰোঁ আপোনালোকে গ্ৰন্থপাঠ নিয়মীয়াকৈ চাই আছে আৰু সেইখিনি আগুৱাই লৈ যাব। শংকৰৰ দেশৰ প্ৰাসংগিক আজান আমি গ্ৰন্থপাঠত পঢ়ি আছোঁ। আপোনালোকৰ মৰম চেনেহবোৰ পাই, আপোনালোকৰ উপদেশ পৰামৰ্শ, দিহা পৰামৰ্শ পাই সমস্তখিনি বিষয় আগুৱাই লৈ যাম, সততাই লৈ যাবলৈ চেষ্টা কৰিছোঁ। ভাল পালে আৰু প্ৰয়োজনীয় বুলি ভাবিলে নিজৰ নিজৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব, আগুৱাই লৈ যাব, আৰু বেয়া লাগিলে, অপ্ৰয়োজনীয় বুলি ভাবিলে আপোনাৰ যি মন যায় তাকে কৰিব।